নিশা মহানগৰত অনা অসমীয়া গুণ্ডাৰ বাপৰাজ। অসম গহিলে অসমীয়া, অসম তৰিলে অসমীয়া। সেই অসমত সহজ সৰল অসমীয়াক লুটিপুটি খাই অনা অসমীয়াই চলাবলৈ আহিছে গুণ্ডাৰাজ। এয়া মহানগৰৰ নিশাৰ দৃশ্য। অসম লাইভ 24ৰ কাৰ্যালয়ৰ সন্মুখত অসমীয়া যুৱকৰ হোটেলত আছে অনা অসমীয়া গুণ্ডা বাহিনীৰ লুটপাট, গ্ৰাহকক মাৰপিট। লগতে অনা অসমীয়া গুণ্ডা বাহিনীৰ ফটা লেপে বোলে অসমত চলিবলৈ দিয়া নহব অসমীয়া ভাষা। অসমীয়া ক'ব নোৱাৰে বুলি কাষ্টমাৰ বিলাকক যিটি মন্তব্য কৰিছিল, তই অসমীয়া কি কবি, তই কোন হয়, তই অসমীয়া কি, অসমত অসমীয়া নক চলে বুলি এনেকৈ দম দিছে। অনা অসমীয়াৰ মুখত এনে বাক্য শুনাৰ পাছত যিকোনো এগৰাকী অসমীয়া তেজ উঠলি অহাটো স্বাভাৱিক কথা। আৰু তাৰ পাছতে হোটেলৰ গ্ৰাহক আৰু কৰ্মচাৰী গুণ্ডা বাহিনীক দিলে লপা থপা, লগতে ভাঙি দিলে বিলাকী বাহন। ইয়াৰ পাছত আৰক্ষীয়ে ঘটনাস্থলীৰ পৰা আৰক্ষীয়ে আটক কৰিলে তিনিজন যুৱক। কিন্তু পুৱা আমাৰ সাংবাদিক তেজপুৰ থানা পাইগৈ মানে তেজপুৰ থানাত নাই আটকাধীন গুণ্ডা বাহিনী, নাই ঘটনাৰ সম্পৰ্কত আৰক্ষীৰ স্পষ্টীকৰণ। পিছে আবেলিৰ ভাগলৈ অসমীয়াৰ তেল খাই বুকু বহল কৰা, পেশী ডাঙৰ কৰা গুণ্ডা বাহিনীৰ দলটো বীৰ লাচি থানাৰ কাৰ্যালয়ত নেগুৰ পেলাই অসমবাসীৰ ওচৰত ক্ষমা খুজিলে এনেদৰে। মোৰ নাম ঋতিক চিন্দ। কালি যি ঘটনাটো ঘটিছে সেইটো কাৰণে মই ক্ষমা খুজিছোঁ আপোনালোকৰ পৰা। আই এম ৰিয়েলি ৰিয়েলি চৰি ফৰ দিছ ইঞ্চিডেণ্ট, এণ্ড এইটো মই একদম মানে ভবা নাছিলোঁ ইমান ডাঙৰ হৈ যাব বুলি। আৰু আই এম ৰিয়েলি ৰিয়েলি চৰি, মই যিমানখিনি আছামী চেণ্টিমেণ্টটো মানে হাৰ্ট কৰিছোঁ সেইটো কাৰণে মোৰ ফালৰ পৰা একদম দিলছে চৰি। আমি আপোনাৰ পোৱালীৰ নিচিনা হয়, সেইটো আপোনাৰ আশীৰ্বাদটো দি থাকিব। कल बस जो भी हुआ मिसअंडरस्टैंडिंग के लिए हो गया, हमारा ऐसा कुछ था नहीं, हमने तो कुछ बोला नहीं सर, मतलब उसके लिए हमें माफ कर दो। এতিয়া কথা হ'ল গুণ্ডা বাহিনীয়ে ক্ষমা খুজিলে ঠিকে, কিন্তু প্ৰশ্ন উঠিছে মহানগৰ আৰক্ষী। নিশা আটক কৰা গুণ্ডা বাহিনী কিয় পুৱা মুকলি কৰি দিবলৈ বাধ্য হ'ল মহানগৰ আৰক্ষী? প্ৰশ্ন উঠিছে অসমীয়াৰ আবেগত আঘাত হনা অনা অসমীয়া গুণ্ডা বাহিনীক বচাবলৈ কোনে শেষ নিশাৰ খেল খেলিলে মহানগৰ আৰক্ষীৰ সৈতে? প্ৰশ্ন মহানগৰ আৰক্ষীৰ, উত্তৰৰ বাবে অপেক্ষাৰত হৈ আছে অসমৰ জনতা। গুৱাহাটীৰ পৰা মনোজ দুৱাৰাৰ ৰিপৰ্ট, অসম লাইভ 24।